गया मैं ढूंढने के दिन सारा को भिड़ गया এটা উলাই একদম পস্তা ভালো খেলা বলে খেলো খেলো দাদা দাদা ভিডিও বানাইছিলে উলাই একদম ইয়া খারাপ হয়ে গেছে হ্যালো ফ্রেন্ডস, ওয়েলকাম বেক টু মাই ইউটিউব চ্যানেল। মই অপোজিট অগাটং। সো কি হল, আজি মানে জাস্ট অলপৰ ক্লাছ আহি পাইছো। সিটো বাৰ্থডে আছে আজি, পৰীক্ষিত ইজ মাই ফ্ৰেণ্ড। তো লগৰকেইটা ফোন কৰিলে কি পৰীক্ষিতৰ বাৰ্থডে আছে, চেলিব্ৰেট কৰিব লাগে। আমি কেকটো নি আছো, তই ওলাই আহ। কোনোবাই কৰিলে কোনোবাই ৰুখো যাব চাবা গৈ দফাটো ক'ত আছিলে। অঁ আহি আছে, চ' কেক চেক আনি আছে সিহঁতে, মোৰ এতিয়া আধা ৰাস্তাৰ পৰা পিক আপ কৰিব। চ' বলক তেতিয়াহ'লে আমি ভিডিঅ'ত হ'বলৈ আগবাঢ়ো। কণীটো লৈ লৈছো, কণীটো এইটো মানে তাৰ মাথাত মই জ্ঞানে ধুনীয়াকে দিম। চাই থাকক ভিডিঅ' কেনেকুৱা দিব লাগিব কণীটো এতিয়া 7 টকা ল। চ' ফাইনেলি আহি পাইছে, এইটো কৰুণা, এইটো জয়দীপ, এইটো সিদ্ধাৰ্থ, ঐ ভালে আছা ৰাজা, এই ৰাজা ভালকে দিয়া আহিছে। তো চ' আগবাঢ়িছো লাহে লাহে পৰীক্ষিত অভিমুখে, এই পৰীক্ষিত ঘৰত উপস্থিত হৈছো বুলিয়ে ক'ব পাৰিয়া। অ'লা ভালে আছে ন, বিলগ বিলগ, এই এইটো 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 হাৰ্মিদ, এইটো এইটো মই চাত দিলো ৰ কোন কৰে কথা কোন কৰে মন এইফালে আমাৰ কৰোণা অ ভাই আছে বৰ্তমান কৰ্মৰত সিদ্ধাৰ্থ। ইয়াৰ ইউটিউব চেনেল আছে, মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম। কাইলৈ পঢ়িলে মানে নতুন ভিডিঅ' আহি আছে, চাব মিউজিক। তো ইয়াৰ আনা বানবে লাৰে সবে দেখে ভালো খেলা বলে খেলো দাখন দা লাগিব দেই, দা লাগিব দা, দা লাগিব। মুখখন চাও জয়দীপ দা ৰগাই আদা ৰগাই ৰাজা
A few moments later. Okay, oh, finally, man, I'm going to go to the and then, description of the morning, I'm going to go to the sexy, sexy, but I'm not going to go. And then, I will have a video. So, I'm going to go to the next video. So, I'll see you next time.